বৰহাটতে জাম মাৰিছিলা মানে নমস্কাৰ নমস্কাৰ হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। ৰাতিপুৱা হ'ল, ৰ'দত অলপ দেৰি বহি এয়া ৰাতিপুৱাৰ কাৰণে যা যোগাৰ কৰাত লাগি গৈছোঁ। খাবতো লাগিবই, প্ৰথমতে খাই লৈ তাৰপাছত বেলেগ কাম কৰিবলৈ আছে। আজি বহুত কাম আছে, সেইকাৰণে ভাবিলোঁ প্ৰথমতে ব্ৰেকফাষ্টটো ৰেডি কৰি লওঁ। ব্ৰেকফাষ্ট আজি ৰুটি খাম বুলি ভাবিছোঁ। ৰুটিৰ লগত পনীৰ অকণ বনাওঁ। পনীৰ আগত আনি থোৱা আছিলে, 100 গ্ৰামমান আছে, তাকে বনাওঁ আজি। তাৰ কাৰণে আলু, পিঁয়াজ যিমান যা যোগাৰ লাগে সেইবোৰ কাটি থৈছোঁ। এতিয়া এনেই চিম্পুলকৈ বনাইছোঁ, ইমান একো স্পেচিয়েল বনোৱা নাই। তাকে দেখাম বোলো আপোনালোকক অকণমান। এয়া নিমখ অকণ দি তেল দি লৈছোঁ কেৰাহীত। নিমখ দি অকণমান ৰঙচুৱা হোৱাকৈ ভাজিম পনীৰখিনি। ৰঙচুৱা হোৱাৰ পাছত উলিয়াই দিম, একদম সিজাকৈও নাভাজোঁ। এতিয়া কেৰাহী থাকি যোৱা তেলখিনিতে পিঁয়াজ দিছোঁ, জলকীয়া 3টা দিছোঁ, আদা নহৰু পেষ্ট, হালধি অকণ দি এতিয়া ভাজি ল'ম। অকণমান ৰঙচুৱা হোৱাৰ পাছতে তাত বাকী আলু, বিলাহী দি দিম। এয়া অকণমান ৰঙচুৱা হোৱাৰ পাছত আলু দি দিছোঁ। তেনেই চিম্পুল হয়, চবেই বনাই খাব পাৰে, তেনেই ইজি। আৰু বিলাহী দি দিছোঁ। এতিয়া আলু আৰু বিলাহী ধুনীয়াকৈ ভাজি ল'ম সিজাকৈ। ৰুটি বেলি থৈছোঁ, এতিয়া এখন বেলি ল'লোঁ আৰু তাৱাখন গৰম কৰি তাতে ঘিউ অকণ দি, অকণমান বেছি ঘিউ নিদিওঁ, অকণমানকৈ দি গৰম কৰিম। আৰু এফালে এয়া ঘিউ অকণ দিছোঁ, ঘিউ অকণ দি ৰুটিখন বনাই দিম। যিহেতু ছোৱালীজনীক দিম সেইকাৰণে, বাকী আমিতো শুকান ৰুটিয়ে খাম বাৰু। তাইৰ কাৰণেহে 2খনমান ঘিউ দি বনাই দিছোঁ। ৰুটি হৈ গৈছে, ভাজিখিনি অলপ লাগি ধৰা নিচিনা হোৱাৰ কাৰণে পানী অকণ দি দিছোঁ। বেছি নহয়, কম পানী দিছোঁ, 1 কাপমান হ'ব। পানী দি এতিয়া উতলাম, ভালকৈ সিজাব লাগিব। যিহেতু বিলাহীখিনি গ্ৰাইণ্ড কৰি লোৱা হ'লে একো দিগদাৰেই নাছিলে, কিন্তু বিলাহীখিনি গ্ৰাইণ্ড কৰি লোৱা নাই, সেইকাৰণে এনেকৈ সিজাকৈ ভাজি ল'ব লাগিব। এতিয়া পানী কমি যোৱা, শুকাই যোৱা, আগৰ পানীখিনি শুকাই গ'ল, আকৌ এবাৰ পানী দিছোঁ। এতিয়া ভালকৈ সিজিব। আলুখিনি অলপ কঠোৱা নিচিনা সিজিব খোজা নাইচোন, কি হ'ল জানো, সেইকাৰণে পানী অকণ দিছোঁ। এফালে ৰুটিও হৈছে, সেকি আছোঁ, হৈছে আৰু খাব পৰা হ'ব। এতিয়া আলুখিনি সিজিছে, 2বাৰ পানী দিয়াৰ পাছত। এয়া সিজাৰ পাছত আলু 2টামান ভাঙি দিছোঁ, খাই ভাল লাগিব, গ্ৰেভিটো ভাল হ'ব। বিলাহীবোৰ ভাঙি দিছোঁ। এতিয়া পনীৰখিনি, ভাজি থোৱা পনীৰখিনি দিম। এয়া পনীৰখিনি দি দিছোঁ, দি মেলি 5-10 মিনিটমান অলপ উতলাই মেলি নমাম আৰু কেৰাহী। হৈ গ'ল আৰু, বেছি একো টান নহয়, একদম তেনেই চিম্পুল হয়, খাবলৈ ভালো লাগে। মা মছলা একোৱেই দিয়া নাই, দেখিছে ধুনীয়া আহিছে কালাৰ। আৰু এইফালে ছোৱালীলৈ অকণ উলিয়াই দিছোঁ। আৰু মই লাল চাহ খাইছোঁ। মই গাখীৰ চাহ ভাল পাওঁ, মানে এতিয়া ৰেগি শিকি গাখীৰ চাহ খাব পৰা নাই। ৰুটি খোৱা, ৰুটি আছে, খোৱা। খুৱাইছে, বাইদেউ খাইছে আৰু তুমি খোৱা। আপেল খাইছা না? আপেল ব্ৰেকফাষ্ট কৰিলোঁ। এতিয়া যিহেতু স্কুল যোৱা নাই, বন্ধ হৈ আছে, এক্সাম শেষ হ'ল, বহি চাই হৈ গ'ল। এতিয়া ভাবিলোঁ চুলি ইমান বেয়া হৈছে, অকণমান কেয়াৰ লওঁ। সেইকাৰণে ঘৰতে এল'ভেৰা ৰুই থৈছোঁ। এল'ভেৰাৰ যিটো জেল হয়, সেই জেলটো বহুত ভাল হয়, চুলিৰ কাৰণে ভাল, স্কিনৰ কাৰণে ভাল। মোৰ স্কিনো ফাটি শেষ, গুটি উঠি শেষ, অৱস্থা নাই, চাব নোৱাৰোঁ, নিজৰ আইনা নোচোৱাই হ'লোঁ বহুত দিন। আৰু এইফালে চুলিটো ক'বই নোৱাৰি। সেইকাৰণে ভাবিছোঁ অকণমান যত্ন লৈ চাওঁচোন, ভাল হয়েই বা কিজানি। সেইকাৰণে এল'ভেৰা কাটি লৈছোঁ, পাতেই হ'ব, পাত বুলিয়ে ক'ব চাগে, কাটি লৈছোঁ। আৰু ইয়াৰ ভিতৰত যিটো জেল আছে, সেই জেলখিনি বহুত ভাল হয়। আৰু সকলোৱে জানে ইয়াক অসমীয়া ছাল কৰিম বুলি কোৱা হয়। এতিয়া জেলখিনি উলিয়াই মই চুলিত লগাওঁ, চুলিত লগাই ধুই দিম। আজি চেম্পু নলগাকৈ ধুম, কি হয় চাওঁ, ৰিজাল্ট বা পাওঁ নে নাপাওঁ। এতিয়া
এতিয়া এল'ভেৰা জেলখিনি গোটেই চুলি গুৰিত আগত য'ত ফাটিছে বেয়া হৈছে ডেমেজ হৈছে সেইবোৰ লগাইছোঁ আপোনালোকক যে কৈছিলোঁ মই সৰু ভাইটিক দেখাম বুলি আমাৰ সৰু ভাইটি এইফালে নমস্কাৰ ইয়াক থ'বলৈ আমি যাওঁ শিমলুগুৰি ট্ৰেইন ষ্টেচনত আৰু ট্ৰেইনত যাবগৈ চ' ব'লক আমাৰ লগত আপোনালোকেও আমাৰ শিমলুগুৰি ট্ৰেইন ষ্টেচনটো চাব দিনৰ দিনটো ইটো সিটো কৰাৰ পাছত এয়া আমি ওলাই আহিলোঁ ইয়াক থ'বলৈ ভাইটি যিহেতু কাছাৰত পষ্টিং হৈছে কাছাৰতে থাকিব আৰু সেইকাৰণে আমি আগবঢ়াবলৈ আহিলোঁ ট্ৰেইন ষ্টেচন পাইছোঁহি সোমাইছোঁ আৰু এই আগত দেখি আছে ট্ৰেইন ষ্টেচন সেই শিমলুগুৰি জংচন লিখাই আছে আৰু এয়া আমি নামি ছোৱালীক পানীকণ খুৱাই লৈছে আৰু মই ভিডিঅ'কণ কৰি লৈছোঁ এইফালে দেখিছে ইমান ধুনীয়া পেইণ্টিং কৰি থৈছে ৱালবোৰ আৰু এয়া ৰেল ট্ৰেকবোৰ দেখিছে ভিতৰ ভাগটো শিমলুগুৰি ৰেল ষ্টেচন আহিলে নিজকে কিবা আগৰ সেই বিয়া হোৱাৰ আগত যেনেকুৱা আছিলোঁ তেনেকুৱা মানে একদম ফ্ৰী ফিল এটা আহে একদম তেতিয়া অহা যোৱা কৰিছিলোঁ লগৰ কেইটামান আছিলে চাগে 11জনমান আছিলে নেকি গোটেইখিনি ল'ৰা আছিলে মই আৰু ছোৱালী এজনী আছিলোঁ তাইতো বেলেগৰ পৰা উঠিছিলে মই কিন্তু শিমলুগুৰিৰ পৰা উঠিছিলোঁ আৰু মোৰ লগত 3-4টামান লগৰ ল'ৰা গৈছিলে বহুত ভাল ফ্ৰেণ্ড এতিয়াও আছে তাহাঁতি আৰু মোৰ কাৰণে সদায় চিট উলিয়াই দিয়ে তাহাঁতি তাৰ কাৰণে সদায় থেংক ইউ ক'বই লাগিব তাহাঁতি বহুত কেয়াৰ লৈছিলে মোক আৰু মই ঘৰৰ পৰা সন্মুখৰ পৰা ইয়ালৈ আহোঁ মেজিকত ৰাতিপুৱা 6টাতে উঠি আহোঁ আৰু 8টা বজাত পেচেঞ্জাৰখন থাকে কেতিয়াবা 8:30 আছিলে নে 8 বাজিছে পাহৰিছোঁ মই সেইখনত যাওঁ ঘৰৰ পৰা 6টাত ওলাওঁ আৰু ইয়াত পাই যাওঁ সেই সময়ত কৈ দিয়া মামা গ'ল কৈ দিয়া মামা গ'ল কৈ দিয়া এইবাৰ যে তুমি চণ্ডীগড়ত উঠিছিলা মনত আছেনে চণ্ডীগড় এক্সপ্ৰেছত উঠিছে বৰহাটতে জাম মাৰিছিলা মনত আছেনে চণ্ডীগড় এক্সপ্ৰেছত উঠিলে আৰু উঠি কি হ'ল এতিয়া বৰহাটত নৰখে কি কৰিব বৰহাট পোৱাৰ অকণমান আগত বৰহাট পোৱাৰ অকণমান আগত ষ্টেচনটো জঁপিয়াই দিছিলে কেনেকুৱা লাগিছে ট্ৰেইন ষ্টেচনলৈ আহি ভাল লাগিছে না মনত পৰিছে না কিবা কিবি ধেৰ মোৰ যে ইয়াত পেট বেয়া হৈছে মনত পৰি বেয়া জমনি লাগিছে ইউনেস্কো স্বীকৃতি পালে ভাইটি গ'ল আমি এতিয়া যাওঁ ঘৰলৈ তেন্তে আজিৰ ভ্লগটো ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিলে তেন্তে প্লিজ লাইক কৰিব আৰু যদি কোনোবা নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলো ভালে থাকক কুশলে থাকক তাৰে কামনাই বাই বাই